नमस्कार डिजिटल असम 2.0 चैनल पर नतुन भिडिओ लै आपन सकलके पुनर्बार स्वागतम जनाइछो। आपनलके निश्चय एकेदिन यूट्यूब चैनलते होक बा न्यूज चैनलते होक हुनिबोले पाए आछे जे अखम सरकारे फ्री ते ई रिक्सा सिलाई मेसिन फेशन डिजाइन मेसिन अटोमेटिक पेपर प्लेट मेकिंग मेसिन आरु यूपीएससी कोर्स करिबो कारणे सरकारे সুবিধা দি আছে। গতিকে এইসমূহ কারণে আপনি কেনেকে এপ্লাই করব লাগিব, কোন সকলকে এপ্লাই করব পাৰিব, কোনটো ওয়েবসাইটত যাব লাগিব, সকলোখিনি কথা আমি আজি ভিডিওটো ডিটেইলছত আলোচনা করি। গতিকে সম্পূর্ণরূপে যদি আপনাদের ভিডিওটো চাই তেনহলে সম্পূর্ণ যেটো প্রসেস এইটো বিষয়ে আপনাদের জানিব পাৰিব। ভিডিওটো আরম্ভ করার আগে আপনাদের কেটামান কথা কইলো যে যেটো ই রিক্সা আছে ই রিক্সাটো এপ্লাই করবলে হলে আপনাদের যেটো বয়স সেটা 18-50 বছর বয়সের ভিতর হব লাগিব। আপনাদের এটলিস্ট ক্লাস 5টো পাস করা হব লাগিব। আবেদনকারী ঘর ঠিকানা প্রমাণপত্র গাঁও পঞ্চায়েত পৌর নিগম বা টাউন কমিটির কর্তৃপক্ষের পৰা লব লাগিব। আবেদনকারীর ভোটার কার্ডও পরিচয় প্রমাণপত্র দিব লাগিব, মানে যেটো আধার কার্ড আছে আধার কার্ডটো আপোনালোকক লাগিব আর ভোটার কার্ডও পরিচয় প্রমাণপত্র দিব লাগিব। বছৰীয়া আয়ৰ প্ৰমাণপত্ৰ সংশ্লিষ্ট কৰ্তৃপক্ষৰ পৰা সংগ্ৰহ কৰিব লাগিব। লগতে যিটো চিলাই মেচিন আছে চিলাই মেচিনটোৰ কাৰণে আপোনালোক কেৱল মহিলা হলেহে চিলাই মেচিনটো এপ্লাই কৰিব পাৰিব আৰু ক্লাছ ফাইভটো এটলিষ্ট আপোনালোকে পাছ কৰিব লাগিব। লগতে 18-50 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব। এইখিনি বস্তু আপোনালোকৰ একে। আৰু যিটো আপোনাৰ ফেশ্বন ডিজাইন মেচিন আছে সেইটো কেৱল যিসকল গোটত থকা মহিলা তেওঁলোকে পাৰিব আৰু অট'মেটিক পেপাৰ প্লেট মেকিং মেচিন সেইটো কেৱল গোটত থকা মহিলাসকলে পাৰিব। ওপৰত যি দুটা আছে আপোনাৰ ই ৰিক্সা আৰু চিলাই মেচিন এই দুটা আপুনি যদি ইণ্ডিভিজুৱেলি এপ্লাই কৰিব বিচাৰে তেনেহ'লে কৰিব পাৰিব। এতিয়া চাওক ইয়াত এটা কথা লিখি অল ডকুমেন্টস আর ইয়াজ মেনশন এবভ শুড বি রিসিভ ফ্রম কম্পিটেন্ট অথরিটি এন্ড মাস্ট বি আপলোডেড। আপনি যেখানে ডকুমেন্টস আপলোড করবো সেখানে যাতে লিগেল হয় বা যেখানে অথরাইজ ডকুমেন্টস সেখানে হব লাগিব, মানে আপনি ধরে কোনোবা হাতেরে লিখা কিনা ডকুমেন্টস এটা আপলোড করলে তেনকা নহব, অথরাইজ হব লাগিব সেখানে। ঠিক আছে, এটা ইয়ার কারণে প্রথমে আপনি যাব লাগিব ওয়েবসাইটটি যেটা হয়েছে assamminority.com। যার পাছত আপনাদের চাব পড়ে বহুত কেটা স্টেপ ইয়াত দি থাকা আছে। প্রথম যেটা আছে আপনার ডাউনলোড ফর্ম ফিল আপ স্টেপ, এইটো যদি আপনি ক্লিক করে তেনহলে এই ফর্ম কেনকে ফিল আপ করব লাগিব সম্পূর্ণ ডিটেইলসত আপনাদের ইয়াত স্ক্রিনশট দি থাকা আছে কেনেকে ডাউনলোড করব লাগিব কি করব লাগিব সম্পূর্ণ প্রসেসটা আপনাদের ইয়াত দেখাই থাকা আছে। এতিয়া আপনাদের তারপর আপনাদের দুটা অপশন দি থাকা আছে কোর্স ওয়াইজ ফর্ম ফিল আপ। প্রথম তো হয়েছে SHG ফর্ম ফিল আপ, যেটো আপনার সেলফ হেল্প গ্রুপ মানে যে আত্মসহায়ক গোটর যেখানে সদস্য আছে তেওঁলোকৰ কাৰণে। সেকেন্ড হয়েছে আপনার ক্যান্ডিডেট ফর্ম ফিল আপ। SHG ফর্ম ফিল আপত যদি আপনি ক্লিক করে তেনহলে আপনাদের দুটা অপশন থাকবে ডিস্ট্রিবিউশন অফ ফেশন ডিজাইন মেশিন আর ডিস্ট্রিবিউশন অফ অটোমেটিক পেপার প্লেট মেকিং মেশিন। আপনি যোনটো কারণে এপ্লাই করব বিচাৰে কৰিব পাৰে, আপনি এটো ক্লিক কৰি লব। তারপর আপনার SHG গ্রুপটোৰ নাম, প্রেসিডেন্টৰ নাম, সেক্রেটারির নাম, মোবাইল নম্বর, ভিলেজ বা টাউন আপনার যোনটো হয় দিব। তারপর পোস্ট অফিস, পুলিশ স্টেশন, আপনার স্টেট সিলেক্ট করে লব, তারপর ডিস্ট্রিক্ট সিলেক্ট করব লাগিব, ব্লক আর পিন নম্বর এখানে আপনি সিলেক্ট করব লাগিব। ঠিক আছে, তারপর আপনি ইয়াত ব্যাংক ইনফরমেশন ইয়াত দি থাকা, লগতে কেটামান বস্তু দি থাকা আছে যে আপনি যদি ধরে যোনটো পৰা বিলং কৰা, আপুনি যদি হয় TC হয় তেনেহ'লে টাউন কমিটি, আৰ্বান লোকেল বডিজ, মিউনিচিপালিটি বোর্ড, আপুনি কাৰোবাৰ যদি ডকুমেণ্টছ আনিবলগীয়া হয় তেনেহ'লে আপুনি ক'ৰ পৰা আনিব লাগিব, এইখিনি বস্তু তেওঁলোকে দি থৈছে। তাৰপৰা বেংক ইনফৰমেশ্যনত আপুনি একাউণ্ট নম্বৰ দিব লাগিব, IFSC কোড, ব্ৰাঞ্চ নেম আৰু বেংক নেম, এইকেইটা বস্তু আপুনি ফিল কৰিব লাগিব। আদাৰ ইনফৰমেশ্যনত আপুনি কমিউনিটিটো চিলেক্ট কৰিব লাগিব যে আপুনি বুদ্ধিষ্ট নে খ্ৰীষ্টিয়ান নে জৈন, মুছলিম, পাৰ্চি, শিখ, যোনটো হয় আপুনি দিব লাগিব। তারপর নাম্বার অফ SHG মেম্বার, আপনার কিমান সদস্য আছে আপনার গ্রুপটো সেইটো আপনি দিব লাগিব। সিলেক্ট প্রিভিয়াস ট্রেনিং, আপনি কোবাত প্রিভিয়াস ট্রেনিং লৈ থৈছে নি, এটো আপনি যদি ইয়েস দিয়ে তেনহলে ইয়াত আপনি ডেসক্রিপশন দিব লাগিব, ডেসক্রিপশন অফ ট্রেনিং রিসিপ, যদি নাই দিয়ে আপনি নো কৈ দিব। ঠিক আছে, তারপর ডকুমেন্টস আপলোড করব লাগিব। প্রথমটো হৈছে গ্রুপ ফটো, আপনার যেটো গোটর গ্রুপ ফটো এখন আপনি আপলোড করব লাগিব, 200 কপি ভিতর হব লাগিব। সিগনেচার দিব লাগিব আপনার প্রেসিডেন্ট বা প্রেসিডেন্ট বা সেক্রেটারি সিগনেচারটা আপলোড করব লাগিব। আইডেন্টিটি প্রুফ হিসাবে আপনি ভোটার কার্ড বা আধার কার্ড দিব পারে, কিন্তু সকলো মেম্বার্সর লাগিব। আর আপনাদের কি করব, ভোটার কার্ড বা আধার কার্ড সকলের ফটোকপি লৈ লব, মানে মোবাইলত ফটো মারি লব, তারপর আপনি গোটেখিনি PDFত মার্চ করে পেলাব। PDFত আপনি সেইটো 5 MB তলত আপনি মার্চ করব লাগিব, তারপর ইয়াত আপলোড করব লাগিব। এড্রেস প্রুফটো আপনাদের দিব কারণে আধার দিব লাগিব, আপনার সকলো যিমানখিনি মেম্বার আছে গোটর সকলের আধার কার্ডটো লাগিব, এটা ম্যান্ডেটরি হয় আধার কার্ডটো। তারপর আপনার SHG রেজিস্ট্রেশন সার্টিফিকেট, যেটা আপনার গোটর যে রেজিস্ট্রেশন সার্টিফিকেট আছে সেইটো আপনি ইয়াত আপলোড করে সাবমিট করে দিব। সাবমিট করে দিয়ার পিছতে আপনার যেটো মোবাইল নম্বর আপনি দিছিলে সেই মোবাইল নম্বরটোলে আপনার OTP যাব, OTPটো আপনাদের এন্টার করব লাগিব। এন্টার করার পিছত আপনি ইয়াত ভেরিফাই করব, আর ভেরিফাই করার পিছতে আপনার যেখানি সম্পূর্ণ দৈলক নথিপত্র বা ডকুমেন্টস সেখানে সকলবিলাক আপলোড হয়ে যাব। OTPটো যেটা আপনার ভেরিফাইড হয়ে যাব, হয়ে যাওয়ার পিছত আপনাদের সিম্পলি আপনার রিসিপ্ট আছে, সেই রিসিপ্ট আপনাদের ডাউনলোড করে প্রিন্ট আউট করে লোক পাব। এটা ঠিক তেনেদরে বাকি যেটা আপনার ক্যান্ডিডেট ফর্ম ফিল আপ আছে তাত আপনাদের যাব। যাওয়ার পিছত আপনি ইয়াত বহুত কেটা অপশন আছে, মই আপোনালোকক কোচিং এন্ট্ৰেন্সটোৱে দেখুৱাই দিছোঁ। বাকী আপোনাৰ ডিষ্ট্ৰিবিউশ্যন অফ চুইং মেচিন, ডিষ্ট্ৰিবিউশ্যন অফ ই ৰিক্সা, এই সকলোবিলাকৰ কাৰণে আপুনি এপ্লাই কৰিব পাৰিব ইণ্ডিভিজুৱেলি। যদি আপুনি কোচিং ল'ব বিচাৰে তেনেহ'লে আপুনি কোচিঙৰ কাৰণে এপ্লাই কৰিব পাৰে। ইয়াত আপুনি প্ৰথমে আপোনাৰ কেণ্ডিডেটৰ নাম দিব লাগিব, ফাদাৰ্ছ নেম, মোবাইল নম্বৰ, আপোনাৰ জেণ্ডাৰ, ভিলেজ, তাৰপৰা পোষ্ট অফিচ, পুলিচ ষ্টেচন, তাৰপৰা আপোনাৰ
ষ্টেট ডিষ্ট্ৰিক্ট এইখিনি আপোনাৰ যিখিনি মানে পাৰ্চনেল ইনফৰ্মেশ্যন এইখিনি আপুনি দিব লাগিব। আধাৰ কাৰ্ডটো মেণ্ডেটৰী হয়, য'ত য'ত আপুনি এতিয়া ধৰি লওক এই তিনিটা বস্তুৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে আধাৰ কাৰ্ডৰ নম্বৰ আপোনাৰ মেণ্ডেটৰী হয়, দিবই লাগিব আধাৰ কাৰ্ডটো। তাৰপৰা আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যনখিনি আপুনি ছিলেক্ট কৰিব লাগিব আপোনাৰ যোনটো হয়। ইয়াত আপুনি চাব পাৰে, যিহেতু মই আপোনাক এতিয়া UPSC কাৰণে প্ৰিপেৰেশ্যন UPSC কোচিঙৰ কাৰণে আপোনাক এপ্লাই কৰি দেখুৱাইছোঁ, গতিকে ইয়াত আপুনি এটলিষ্ট গ্ৰেজুৱেশ্যনটো আপোনাৰ থাকিবই লাগিব। গ্ৰেজুৱেশ্যনটো দি দিব, দিয়াৰ পাছত আপোনাৰ পাৰ্চেণ্টেজ SSLCত কিমান আছিলে, হায়াৰ ছেকেণ্ডেৰীত কিমান আছিলে আৰু গ্ৰেজুৱেশ্যনত কিমান আছিলে সকলোবিলাক বস্তু ইয়াত আপুনি দি দিব। তাৰপৰা আপোনাৰ আধাৰ কোৱালিফিকেশ্যন যদি কিবা আছে আপুনি আপলোড কৰিব পাৰে, আপলোড নহয় আচলতে ইয়াত লিখি দিব আপোনাৰ আধাৰ কোৱালিফিকেশ্যন কিবা থাকিলে। তাৰপৰা আধাৰ ইনফৰ্মেশ্যন আপুনি কাষ্টটো ছিলেক্ট কৰিব লাগিব, ইয়াত আপোনাৰ জেনেৰেল MOBC OBC যোনটো হয় আপুনি ছিলেক্ট কৰিব, তাৰপৰা কমিউনিটিটো আপুনি ছিলেক্ট কৰিব। এতিয়া চাওক, যিসকল বুদ্ধিষ্ট, খ্ৰীষ্টিয়ান, জৈন, মুছলিম, পাৰ্চি আৰু শিখ তেওঁলোকেহে ইয়াত এপ্লাই কৰিব পাৰিব, বাকীসকলৰ কাৰণে নহয়। গতিকে আপুনি যদি হিন্দু কমিউনিটিৰ পৰা হয় তেনেহ'লে আপোনালোকৰ কাৰণে এই যিটো স্কিম, এই স্কিমটো আপোনালোকৰ কাৰণে, আপুনি মানে এই স্কিমটোৰ কাৰণে এলিজিবল নহয়। তাৰপৰা আপোনাৰ যিটো প্ৰিভিয়াছ ট্ৰেইনিং যদি আপুনি ক'ৰবাত লৈ থৈছে তেনেহ'লে ইয়াত দিব, যদি নাই লোৱা নো দিব। তাৰপৰা যদি লৈছে তেনেহ'লে ডেছক্ৰিপশ্যন ইয়াত দিব লাগিব। তাৰপৰা 1 জানুৱাৰী 2024 মতে আপোনাৰ বয়স কিমান আপুনি ইয়াত দিব লাগিব, ফেমিলিৰ এনুৱেল ইনকাম আপোনাৰ কিমান সেইটো আপুনি ইয়াত লিখি দিব। চাওক, আপোনাৰ যদি ধৰি লওক 3 লাখ হয় তেতিয়াহ'লে আপুনি 3 লাখ বুলি নিদিব, আপুনি ইয়াত সম্পূৰ্ণ সংখ্যাৰে দিব, 3 লাখটো আপুনি সংখ্যাৰে এনেকৈ লিখি দিব। ইয়াত আপোনাক দেখুৱাই দিছোঁ, আপুনি যদি 3 লাখ হয় বুলি এনেকৈ 3 লাখটো লিখি দিব, 4 লাখ হ'লে 4 লাখ, যিমানটো আপোনাৰ ফেমিলি ইনকাম আপুনি সেইটো ইয়াত দি দিব। তাৰপৰা ইয়াত আপলোড কৰিব লাগিব ডকুমেণ্টছখিনি, প্ৰথমে কেণ্ডিডেটৰ ফটোটো আপলোড কৰিব লাগিব, 100 কপিৰ ভিতৰত হ'ব লাগিব মেক্সিমাম, আৰু JPG ফাইল হ'ব লাগিব। তাৰপৰা কেণ্ডিডেটৰ ছিগনেচাৰ JPG ফৰ্মেটত হ'ব লাগিব 100 কপিৰ ভিতৰত। আইডেণ্টিটি প্ৰুফৰ কাৰণে আপুনি ভোটাৰ কাৰ্ড, আধাৰ কাৰ্ড বা পেন বা এনি আদাৰ আইডেণ্টিটি প্ৰুফ ডকুমেণ্টছ আপুনি আপলোড কৰিব লাগিব, মেক্সিমাম চাইজ 500 কপি বা তলত হ'ব লাগিব। এড্ৰেছ প্ৰুফৰ কাৰণে আপুনি ইয়াত আধাৰ কাৰ্ড দিব লাগিব। তাৰপৰা কোৱালিফিকেশ্যন প্ৰুফ অফ SSLC, আপোনাৰ HSLC যিখন মাৰ্কশ্বীট আছে সেইখন আপলোড কৰিব লাগিব। এই সকলোবিলাক ডকুমেণ্টছ আপোনাৰ 500 কপিৰ ভিতৰত হ'ব লাগিব, কেৱল কেণ্ডিডেটৰ ফটো আৰু কেণ্ডিডেটৰ ছিগনেচাৰটোহে আপোনাৰ 100 কপিৰ ভিতৰত হ'ব লাগিব। তাৰপৰা কোৱালিফিকেশ্যন প্ৰুফ অফ HSLC, আপোনাৰ যিখিনি মানে হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বীট আছে মাৰ্কশ্বীটখিনি আপুনি মাৰ্কশ্বীটখন আপুনি ইয়াত আপলোড কৰিব। তাৰপৰা গ্ৰেজুৱেশ্যনৰ যি মাৰ্কশ্বীট আছে মাৰ্কশ্বীট আপলোড কৰিব। তাৰপৰা ইনকম চাৰ্টিফিকেট আপলোড কৰিব লাগিব। তাৰপৰা এজ প্ৰুফৰ যিটো ডকুমেণ্টছ, এডমিট কাৰ্ড অফ HSLC বা আদাৰ আপোনাৰ যদি ডকুমেণ্টছ আছে, বাৰ্থ চাৰ্টিফিকেটো আপলোড কৰিব পাৰে, পেন কাৰ্ডো আপলোড কৰিব পাৰে, এইকেইটা আপুনি আপলোড কৰিব পাৰিব। এতিয়া আপোনাৰ ইয়াত এড্ৰেছ প্ৰুফ, তাৰপৰা কোৱালিফিকেশ্যন প্ৰুফ, এইখিনি বস্তু আপোনাৰ 500 কপিৰ ভিতৰত হ'ব লাগিব, ইনকম চাৰ্টিফিকেট, এজ প্ৰুফ, এই সকলোবিলাক 500 কপিৰ ভিতৰত হ'ব লাগিব, আৰু আপোনাৰ যিটো ছিগনেচাৰ আৰু কেণ্ডিডেট ফটো এইটো 100 কপিৰ ভিতৰত হ'লে হ'ব, ঠিক আছে। এই সকলোবিলাক কৰাৰ পাছত আপুনি ছাবমিট অপশ্যনত ক্লিক কৰিব, তাৰপৰা আপোনাৰ মোবাইল নম্বৰটো দিব, মোবাইল নম্বৰটোলৈ এটা OTP যাব, OTPটো যোৱাৰ পাছতে আপুনি OTPটো ভেৰিফাই কৰিব। তাৰপাছত আপোনাৰ যিখন ফৰ্ম আছে বা ৰিচিপ্ট আছে সেই ৰিচিপ্টখন আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। এতিয়া একেধৰণে আপোনালোকে ধৰি লওক চিলাই মেচিনৰ কাৰণে যদি এপ্লাই কৰিব বিচাৰে তেতিয়াহ'লে ডিষ্ট্ৰিবিউশ্যন অফ আপোনাৰ চিং মেচিন এইটোত ক্লিক কৰিব, সকলোবিলাক বস্তু একেই হ'ব। ইয়াত খালি আপোনাৰ যিটো এডুকেশ্যন কোৱালিফিকেশ্যন, আপুনি যদি ক্লাছ 5ও পাছ হয় তেনেহ'লেও এপ্লাই কৰিব পাৰিব। আপুনি যিখিনি ডকুমেণ্টছ আছে ইয়াত আপলোড কৰিব লাগিব, প্ৰচেছটো একেই হয়। আপুনি ইয়াত খালি ইয়াত স্কুল চাৰ্টিফিকেটত আপুনি যিটো যদি ক্লাছ 5 তেনেহ'লে স্কুল চাৰ্টিফিকেটখন আপুনি ইয়াত দিব লাগিব। এতিয়া আপুনি যদি হায়াৰ ছেকেণ্ডেৰী পাছ বা ধৰি লওক মেট্ৰিক পাছ বা গ্ৰেজুৱেশ্যন কৰি থৈছে তেনেহ'লে ইয়াত আপোনাৰ বেলেগ অপশ্যন দিয়া নাই আপোনাৰ ডকুমেণ্টছ আপলোড কৰিবৰ কাৰণে, যেনেকৈ UPSC কোচিঙত দিছিলে। ইয়াত আপোনাৰ স্কুল চাৰ্টিফিকেটটো আছে, গতিকে আপোনালোকে যদি হায়াৰ ছেকেণ্ডেৰী বা মেট্ৰিক পাছ কৰি থৈছে তেনেহ'লে চাৰ্টিফিকেটখন আপুনি ইয়াত আপলোড কৰি দিব। তেতিয়া কি হ'ব, আপোনাৰ ইয়াত বেলেগ ইয়াত যিহেতু কোনো অপশ্যন দিয়া নাই আপলোড কৰিবলৈ, গতিকে আপুনি যিহেতু ইয়াত হায়াৰ ছেকেণ্ডেৰী বা মেট্ৰিক পাছ দিছে বা গ্ৰেজুৱেশ্যন দিছে সেইটো প্ৰুফ হিচাপে আপোনাৰ ইয়াত আপলোড হৈ যাব, ঠিক আছে। তেনেকৈ আপুনি ইয়াত এইখিনি সকলোবিলাক বস্তু ফিল কৰিব লাগিব। ফিল কৰি আপুনি ছাবমিট অপশ্যনত ক্লিক কৰি মোবাইল নম্বৰটো ভেৰিফাই কৰিলে আপোনাৰ সম্পূৰ্ণ যিখন ফৰ্ম আছে ফৰ্মখন ছাবমিট হৈ যাব। এতিয়া চিলাই মেচিন হওক বা চিলাই মেচিনটো কেৱল মহিলাসকলেহে এপ্লাই কৰিব পাৰিব। ইয়াত যিটো আপোনাৰ নটিছ আছিলে নটিছটোত আপুনি চাব পাৰে, আবেদনকাৰী ধৰ্মীয় সংখ্যালঘু সম্প্ৰদায়ৰ মহিলা হ'ব লাগিব যিহেতু, গতিকে কেৱল মহিলাহে ইয়াত এপ্লাই কৰিব পাৰিব। কিন্তু ইয়াত আপুনি যদি চাই তেনেহ'লে ইয়াত জেণ্ডাৰটো আপোনাৰ মেলো দি থৈছে, ফিমেলো দি থৈছে, কিন্তু নটিছটোত আপোনাৰ কেৱল মহিলা হ'ব লাগিব বুলি দি থৈছে। বাকী আপোনাৰ ই ৰিক্সাটোৰ কাৰণে আপুনি মহিলা বা পুৰুষ ইয়াত কোনো মেনশ্যন নাই, ঠিক আছে, সেইটো আপুনি চাই ল'ব। ইয়াত যদি আপুনি এতিয়া ই ৰিক্সাৰ কাৰণে যায় তেনেহ'লে ই ৰিক্সাত আপোনালোকে মেল ফিমেল সকলোবিলাক পাব। তেনেকৈ আপুনি ইয়াত যদি চিলাই মেচিনতো যায় ইয়াতো আপোনাৰ যিটো মেল ফিমেল দুটা অপশ্যন দি থোৱা আছে, কিন্তু নটিছটোত তেনেকৈ লিখা আছে, মই সেইকাৰণে আপোনাক কৈ দিছোঁ। তাৰপৰা বাকী আপোনাৰ যিখিনি নথি পত্ৰ একেই হয়, ইয়াত আপুনি চিলাই মেচিন বা আপোনাৰ ধৰি লওক ই ৰিক্সাৰ কাৰণে এপ্লাই কৰিলে বেলেগ আপুনি বিশেষ নথি পত্ৰ দিয়াৰ প্ৰয়োজন নাই, এইখিনি পিছত ভেৰিফিকেশ্যন হ'ব খুব উন্নত। গতিকে আপুনি এই সকলোবিলাক ডকুমেণ্টছ ভালদৰে আপলোড কৰি ছাবমিট অপশ্যনত ক্লিক কৰি OTPটো ভেৰিফাই কৰিব, তাৰপৰা আপোনাৰ যিখন ফৰ্ম আছে বা যিখন আপোনাৰ ৰিচিপ্ট আছে সেইখন আপোনালোকে লাভ কৰিব। গতিকে এনেকৈ আপুনি এপ্লাই কৰিব পাৰিব। লগতে আপোনাক আৰু এটা কথা কৈ দিওঁ যে এইটো সম্পূৰ্ণভাৱে ফ্ৰী নহয়, মই আপোনাক নটিছটো পঢ়ি শুনাই দিছোঁ। অসম সংখ্যালঘু উন্নয়ন বৰ্ডৰ তৰফৰ পৰা 2023-24 বিত্তীয় বৰ্ষৰ বাবে নিম্নলিখিত উল্লেখিত সামগ্ৰী বিতৰণৰ বাবে
অৰ্থ সাহায্যৰে অসমৰ স্থায়ী বাসিন্দাৰ অধিসূচিত ধৰ্মীয় সংখ্যালঘু মুছলিম খ্ৰীষ্টিয়ান শিখ বৌদ্ধ জৈন আৰু প্ৰাচী সম্প্ৰদায়ৰ বাবে ৰিক্স' মুঠ খৰচৰ 80% চৰকাৰী অনুদান আৰু 20% হিতাধিকাৰী বহন কৰিব লাগিব। চিলাই মেচিনতো তেনেকৈ আপোনাৰ একেই, গতিকে আপুনি ইয়াত যিকেইটা বস্তু লয় এইকেইটা বস্তু আপোনালোকে ধৰি লওক চিলাই মেচিনে হওক, ই ৰিক্সাই হওক, ফেশ্বন ডিজাইন মেচিনে হওক, অট'মেটিক পেপাৰ প্লেট মেকিং মেচিনে হওক, এই সকলোবিলাকৰ 80% চৰকাৰে আপোনাৰ দিব, অনুদান দিব, বাকী 20% হিতাধিকাৰীয়ে নিজে বহন কৰিব লাগিব। আবেদনকাৰীসকলৰ বছৰেকীয়া আয় 3,00,000 টকাতকৈ অধিক হ'ব নোৱাৰিব। যদি আপোনাৰ ধৰি লওক 4,00,000 হয় তেনেহ'লে কিন্তু আপুনি ইয়াত এপ্লাই কৰিব নোৱাৰিব। আৰু লাষ্ট ডেট দিয়া যিটো হৈছে সেইটো হৈছে আপোনাৰ 17/1 তাৰিখৰ ভিতৰত। ইচ্ছুক আবেদনকাৰীসকল তথা আত্মসহায়ক গোটসমূহে অহা 17/1/2024 তাৰিখৰ ভিতৰত যিখিনি আবেদন আছে আবেদনখিনি তেওঁলোকে ইয়াত দিব লাগিব। আৰু লগতে যিটো UPSC নটিছ আছে সেইটো আপোনাক পঢ়ি শুনাই দিছোঁ। UPSC নটিছটোত আপোনাৰ চাব পাৰে, ইয়াতো আপোনাৰ 80% যি চৰকাৰী অনুদান থাকিব আৰু বাকী 20% হিতাধিকাৰীয়ে বহন কৰিব লাগিব। UPSC পাঠ্যক্ৰমৰ প্ৰৱেশ পৰীক্ষাৰ প্ৰশিক্ষণ, ইয়াত আপুনি চাব পাৰে UPSCৰ বাবে স্নাতক 10+2+3 যিকোনো শাখাত উত্তীৰ্ণ হ'ব লাগিব আৰু পাঠ্যক্ৰমৰ সময়সীমা 12 মাহ আৰু বয়স 21-27 বছৰ বয়সৰ হ'ব লাগিব, তেতিয়া আপুনি এপ্লাই কৰিব পাৰিব। আৰু শিক্ষাগত অৰ্হতাটো আপোনাৰ UPSCৰ বাবে স্নাতক যিকোনো শাখাত উত্তীৰ্ণ হ'ব লাগিব, মানে আপুনি ডিগ্ৰীটো আপোনাৰ থাকিবই লাগিব, তেতিয়াহে আপুনি এপ্লাই কৰিব পাৰিব। গতিকে এইটো আছিলে যে আমাক দিবলগীয়া ইনফৰ্মেশ্যন। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, চেনেলটো যদি প্ৰথম আহিছিলে ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ চাবৰ কাৰণে। লগ পাওঁ নতুন ভিডিঅ'ত আহিলৈ, ধন্যবাদ।